এইটো আমাৰ ঘৰৰ ওচৰতে, বেছি দূৰ নহয়, 20 কিলোমিটাৰ। তো আহি পাইছোঁ, এইটো ডালিমবাৰী হয়, ডালিমবাৰী বকচং এৰিয়া। তো জেগাখনৰ নাম হৈছে কিবা নলডোবা বুলি কৈছে। তো আহিছোঁ মই এইখিনি জেগাত, মানে ইমান ধুনীয়া প্লেচ। তো মই যোনটো ৰাস্তাদি আহিছোঁ চাৰিওপিনে মানে পূৰা তামোল গছ আৰু বগৰী গছ, মানে ইমান ধুনীয়া প্ৰাকৃতিক দৃশ্যৰে ভৰা, মানে কি ক'ম আৰু। যদি আপোনালোকে ইয়াত আহে একদম জেগা দেখি পাগল হৈ যাব। একদম ওচৰৰ ঠাই, ইমান ধুনীয়া জেগা আছে যে মই নিজে নাজানো। তো শুনা পাইছিলোঁ মই এইটো ইমান ধুনীয়া এটা জেগা আছে যে পানী ঝৰ্ণা এটা আহিব লাগে, বাট ভাবি আছোঁ, বাট আজি মানে প্লেন কৰিছোঁ যে ইয়াত আহিম। তো আৰামছে বাইকত অলপ তেল ভৰাইছোঁ, 100 টকা তেল ভৰাইছোঁ দেই, বেছি নহয়। একদম 100 টকা তেল ভৰাই আহিছোঁ, 100 টকাতে মোৰ হৈ যাবগৈ। তো ভাবিছা কিমান দূৰ নহয়, ওচৰতে হয়। কি মজা লাগিছে না এইটো কওক, পুৰা ঝৰ্ণা। আৰে কি মজা জেগা, যদি ইয়াত আপোনালোকে আহে নহয় তেতিয়াহে গম পাব মানে জেগাখিনি। তো ওচৰত বাইদেউ আৰু দাদাকেইজন আহিছে, খানা লৈ আহিছে সিহঁতে। তো খানাবিলাক খাই আছে তেওঁলোক।